নমস্কাৰ বন্ধুসকল, বিন্দাছ নিউজলৈ আপোনালোকক পুনৰবাৰ আকৌ স্বাগতম জনাইছোঁ। আৰু আশা কৰিছোঁ সকলোৱে ভালে আছে। আৰু যিহেতু আমাৰ অসম পুলিচৰ গৃহ বিভাগত 8,867টা ল'ৰা ছোৱালীয়ে চাকৰি পালে, আপোনালোকে হয়তো গমেই পাইছে। আৰু 9,229টা বাকী আছে, আৰু কেইটামান পদৰ আকৌ ৰিজাল্ট দিব অতি সোনকালে। আৰু যিহেতু আমাৰ কামাণ্ডোত, এছাম কামাণ্ডোত যিসকলে মানে ইণ্টাৰভিউ দি থৈ দিছিল, তেওঁলোকৰ কাৰণে এবাৰ সোণালী সুযোগ। কাৰণ কিয়, 8,867জন ল'ৰা ছোৱালীৰ মাজত বহুতে কামাণ্ডোটো ইণ্টাৰভিউ দি থৈছিল, আৰু তাৰে বহুত ল'ৰা ছোৱালীয়ে চাকৰিটোত পাই গ'ল, তেওঁলোক ট্ৰেইনিঙত গুচি গ'ল। এতিয়া যিহেতু চাইকমেট্ৰিক টেষ্ট বাকী আছে আমাৰ কামাণ্ডোৰ, আৰু সকলোৱে হয়তো গমেই পাই আছে চাইকমেট্ৰিক টেষ্টৰ কাৰণে কি কি সুধিব, কি কি তাত আছে প্ৰশ্ন আহি যাব, তাৰ কাৰণে সকলোৱে হয়তো গমেই পাই আছে। আৰু যিহেতু তাত বহুতো এবাৰ চান্স আছে, কাৰণটো সেইটোৱে যে যিহেতু তেওঁলোকক লৈ গ'ল, তাতেও বহুত ল'ৰা ছোৱালীয়ে কামাণ্ডো ইণ্টাৰভিউ দি থোৱা আছিল। তাৰ ক্ষেত্ৰত বহুতে এবাৰ চাইকমেট্ৰিক টেষ্টত সকলোৱেতো দিব পাবয়ে চাইকমেট্ৰিক টেষ্ট, কিন্তু কম নম্বৰ পোৱাসকলৰো মানে কামাণ্ডোত এইবাৰ চাকৰি হোৱাৰ যথেষ্ট চান্স আছে। কাৰণটো সেইটোৱে যে তেওঁলোকক যিহেতু লৈ গ'ল চাকৰিত, তেওঁলোক যিহেতু আৰু আহিব, আৰু অহাৰতো চান্সেই নাই, আৰু কেনেকুৱাকৈ আহিব তেওঁলোক, যিহেতু তেওঁলোকে যিকোনো যেনেকৈ নহওক তেওঁলোকে চাকৰি এটা পালে, তেওঁলোক বৰ্তমান ট্ৰেইনিঙত থাকিব। আৰু যিসকলে পাছ কৰিছিল বা কম নম্বৰ পাইছিল, 57, 60, কিছুমানে 58 এনেকুৱাকৈ নম্বৰ পাইছিল, হয়তো তেওঁৰ ডাউট হৈছিল 54 বা মোক চাইকমেট্ৰিক টেষ্ট দিবলৈ মাতিব নে নাই। চাইকমেট্ৰিক টেষ্ট দিবলৈ সকলোকে মাতিব, কিন্তু আপোনালোকৰ এইবাৰ সোণালী সুযোগ বুলি ভাবোঁ। কাৰণ কিয়, যিহেতু তাত বহুত ল'ৰা ছোৱালী কামাণ্ডোত ইণ্টাৰভিউ দিয়া ল'ৰা ছোৱালী তাত গুচি গ'ল, তাৰ কাৰণে আপোনালোকৰ কাৰণে বহুতো সোণালী সুযোগ। আৰু যাতে এইটো সোণালী সুযোগ আৰু বাৰে বাৰে নাহে, আপোনালোকে সোণালী সুযোগটো পাইছে যিহেতু, হেৰুৱাবলৈ চেষ্টা নকৰিব। আৰু যিমান পাৰে চাইকমেট্ৰিক টেষ্টৰ ওপৰত ভিডিঅ'বোৰ আপোনালোকে চাই থাকক, কেনেকুৱা ধৰণৰ আপোনালোকৰ প্ৰশ্ন আহিব বা কেনেকুৱা ধৰণৰ প্ৰশ্ন সুধিব পাৰে, আপোনাৰ এটিটিউডটো চাব, আপোনাৰ কিমানখিনি এটিটিউড, আপুনি আপোনাৰ পাৰ্চনেল লাইফৰ কথা হয়তো সুধিব পাৰে। তথাপিও আপোনালোকে চাইকমেট্ৰিক টেষ্টত কি কি সোধে তাৰ ওপৰত আপোনালোকে ভালকৈ ধ্যান দিয়ক। কাৰণ কিয়, চাইকমেট্ৰিক টেষ্ট অতি সোনকালে হ'ব, কাৰণ কিয় আশা আছে যিহেতু আকৌ পুনৰ 10,000 যিহেতু আকৌ নিযুক্তি ফলাফল যিহেতু ঘোষণা কৰিব, তাৰ কাৰণে অতি সোনকালে মানে হোৱাৰ বহুতেই চান্স আছে। আপোনালোকে যাতে এই চান্সটোৰ হেৰুৱাব নোখোজে, কাৰণ কিয় চান্স বাৰে বাৰে নাহে, তাৰ কাৰণে কৈছোঁ আপোনালোকক অতি সোনকালে। আপোনালোকৰ হয়তো এমাহৰ ভিতৰতে, হয়তো আপোনালোকৰ এমাহ ডেৰমাহৰ ভিতৰত চাইকমেট্ৰিক টেষ্ট হোৱাৰ যথেষ্ট সম্ভাৱনা আছে, তাৰ কাৰণে আপোনালোকৰ চাইকমেট্ৰিক টেষ্টৰ ওপৰত যথেষ্ট কষ্ট কৰক, মাত্ৰ কেইটামান দিন কষ্ট কৰক, আপুনি যেনেকৈ নহওক ফল পাব। আৰু যদিহে আমাৰ চেনেলত প্ৰথমবাৰলৈকে ভিডিঅ' চাই আছে, তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি অল কৰি থৈ দিব। আৰু ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ। জয় অসম।